তাৰ মইটো সেই মানুহজনকেটো ভাল পাই আছিলোঁ সেই মানুহজনকেটো ভাল পাই আছিলোঁ বা সেই মানুহজনকেটো লৈ সময়বোৰ পাৰ কৰিছিলোঁ মই ভাল পাওঁ মোক যদি কয় মোৰ কিডনি লাগে মই কিডনি দিও দিম বহুত কন্দুৱাইছে বহুত হহুৱাইছে হাঁহিতকৈ বেছি কান্দিলোঁ কিয় জীৱনটোৱে দেখুৱাইছে ৰং জীৱনৰ ৰং বহুত দেখিলোঁ তোৰ মাকৰ কথা কওঁ মই নাজানে মা কি কেনেকুৱা ক'ত আছে কি ঔ মোৰ লগতে আছে মা ভালে আছে আৰু ভণ্টি ক'ত ভণ্টি জয়পুৰত আছে তাই চব ভালে আছে অলপ চকু চলচলীয়া হৈ পৰিছে শ্যামন্তিকা পুৰণি কথা মনত পৰিলে অলপ অলপ দুখ লাগিছে বাৰু নয়ন নীলিম মানুহজনক হয়তো তেখেতৰ মাকৰ পিছত মই তেখেতক বহুতখিনি জানো প্ৰথম খোজ দিছোঁ তেতিয়াৰ পৰাই আমি হাতত ধৰি একেলগে আগবাঢ়ি গৈছোঁ বেয়া সময় হয়তো পাৰ হৈছিলে এতিয়া আকৌ ভাল সময় আহি আছে